হাই মাই লাভস, মই গীতাঞ্জলি। আপোনালোক আটাইকে আয়ুষ্মান ভৱলৈ স্বাগতম জনাইছোঁ। মোৰ ইউটিউব চেনেল, দেন ইনষ্টাগ্ৰাম আৰু জিমেইল, ইয়াত প্ৰায়ভাগ লোকে এটা কুৱেশ্যন কৰিছে মোক, আৰু কুৱেশ্যনটো হ'ল যৌনাংগৰ ৰং ক'লা কেলে হয়। ইয়াৰ লগতে আৰু এটা কুৱেশ্যন মই পাইছোঁ যে যৌনাংগৰ ছালৰ ৰং বগা কেনেকৈ কৰিব পাৰি। আজি সেই বিষয়ে কথা পাতিম। আহক জানি লওঁ কেলে যৌনাংগৰ ছালৰ ৰং আমাৰ শৰীৰৰ অইন ঠাইৰ ৰঙতকৈ ডাঠ হয়। মানে যদি আমাৰ দেহৰ ৰং পাতল হয়, মানে যদি আমি বগা, তথাপিও আমাৰ যৌনাংগৰ ৰং কেলে ক'লা। যৌনাংগৰ ছালৰ কালাৰ যে চেঞ্জ হয়, সেই কণ্ডিশ্যনটো কোৱা যায় হাইপাৰ পিগমেণ্টেশ্যন বুলি। ইয়াৰ প্ৰথম কাৰণটো হ'ল হৰম'নেল চেঞ্জেছ। যেতিয়া শিশু এটাৰ জন্ম হয়, তেতিয়া দেখিব শিশুটিৰ যিটো যৌনাংগৰ কালাৰ সেইটো পিংকিছ থাকে, ৰেড থাকে, কিন্তু সময়ৰ লগে লগে সেয়া ডাৰ্ক হৈ গৈ থাকে, আৰু সেয়া হয় বডিত হৰম'নেল চেঞ্জেছ হোৱাৰ কাৰণে। পিউবাৰ্টিৰ সময়ত পুৰুষ আৰু মহিলাৰ যৌনাংগৰ ৰং ডাঠ হয়, মানে ক'লা হয়, আৰু ইয়াৰ লগতে মহিলাসকলৰ নিপেলৰ কালাৰো ক'লা হয়। আমাৰ উৰুৰ ছাইডৰ অংশখিনি আৰু লগতে টপিনাৰ ছাইডছ, সেইবোৰো ক'লা হয়, কাৰণ আমি বহুত বেছি চলাচল কৰোঁ, আমি চলা ফুৰা কৰোঁ, তেতিয়া ঘহনি খোৱাৰ কাৰণে সেই ছালৰ ৰং ক'লা হয়। আৰু যেতিয়া যৌনাংগত বহুত বেছি ফ্ৰিকশ্যন হয়, সেয়া হয়তো হ'ব পাৰে আমি খোজকাঢ়াৰ কাৰণে নাইবা যৌন মিলনৰ কাৰণে, তেতিয়া যৌনাংগত থকা চেলছবোৰে বহুত বেছি মেলানিন প্ৰডিউচ কৰে, আৰু তাৰ কাৰণে যৌনাংগৰ যিটো ৰং সেয়া ক'লা হয়। ইয়াৰ বাহিৰেও প্ৰেগনেঞ্চি আৰু এজিং যিটো প্ৰচেছ, তাৰ কাৰণেও আপোনালোকৰ যৌনাংগৰ কালাৰ চেঞ্জ হয়। এজিং প্ৰচেছ মানে আমাৰ যেতিয়া বয়স বাঢ়ি গৈ থাকে, বয়সৰ লগে লগে আমাৰ বডিত হৰম'নেল চেঞ্জেছ আহে, আৰু সেই চেঞ্জেছৰ কাৰণে আমাৰ যৌনাংগৰ কালাৰ চেঞ্জ হয়। ব্যক্তি বিশেষে ছালৰ ৰং বেলেগ বেলেগ হ'ব, তেনেকুৱা কোনো নৰ্মেল স্কিন কালাৰ নাই, সবৰে কালাৰ বেলেগ বেলেগ। হৰম'নেল চেঞ্জেছ আৰু বয়সৰ কাৰণে হোৱা হাইপাৰ পিগমেণ্টেশ্যনক আপুনি প্ৰতিৰোধ কৰিব নোৱাৰে, কিন্তু ঘহনি খাই যে স্কিন ক'লা হয় তাক আপুনি অলপ হ'লেও প্ৰতিৰোধ কৰিব পাৰিব। তাৰ কাৰণে আপুনি টাইট কাপোৰ পিন্ধা বাদ দিব লাগিব, বিশেষকৈ আপোনালোকৰ জাঙিয়া আৰু পেণ্টি, সেয়া যাতে বেছি টাইট নহয়। লগতে আপোনালোকে যৌনাংগক ময়শ্চাৰাইজ কৰিব লাগিব, যেনেকৈ আমি বডিত ক্ৰীম, তেনেকৈ আপোনালোকে যৌনাংগৰ ওপৰতো মেছাজ দিব। যৌনাংগত কেতিয়াও আমি চাবোন ইউজ কৰিব নালাগে, যৌনাংগৰ চাফ চিকুণতাৰ কাৰণে বিশেষভাৱে তৈয়াৰ কৰা ক্লিনজাৰ আহে, আপোনালোকে সেয়া ইউজ কৰিব পাৰে। ইয়াৰ বাহিৰেও প্ৰাইভেট এৰিয়াৰ হেয়াৰ ৰিমুভ কৰিবলৈ আপোনালোকে ভেকচিন কেতিয়াও নকৰাব, ভেকচিনৰ কাৰণেও ছালৰ ৰং ক'লা হয়। কেইবাগৰাকীও দৰ্শকে মোক সুধিছে যে যৌনাংগৰ ৰং কেনেকৈ বগা কৰিব পাৰি। যৌনাংগৰ কালাৰ লাইট কৰাৰ বহুতকেইটা টেকনিক আছে, যেনে ধৰক ব্লিচিং, দেন স্কিন লাইটেনিং টেকনিক, কিন্তু এইবোৰ কৰাৰ কোনো দৰকাৰ নাই, কাৰণ এইবোৰ ইমান ছেফ নহয়। আপোনালোকে ইৰিটেশ্যন ফিল কৰিব। আপোনাৰ শৰীৰৰ অইন অংগতকৈ যৌনাংগৰ ছালৰ যিটো ৰং আৰু যৌনাংগৰ ওচৰে পাজৰে থকা ছালৰ যিটো ৰং, সেয়া ডাৰ্ক হ'ব, আৰু এইটো কমপ্লিটলি নৰ্মেল হয়, খুবেই সাধাৰণ কথা, সকলোৰে লগত হয়। যদি আপোনালোকৰ যৌনাংগত কোনো বিষ নাই, খজুৱতি নাই, নাইবা একদম চে ৰং সলনি হোৱা নাই, তেতিয়াহ'লে ভয় কৰিবলগীয়া কোনো কথা নাই, আৰু সেইকাৰণে মই ভাবোঁ যৌনাংগৰ ব্লিচিং কৰাৰ কোনো দৰকাৰ নাই। এইখিনিতে আপোনালোকৰ মনলৈ এটা প্ৰশ্ন আহিছে, পৰ্ণ মুভি, দেন মেগজিন, তাত দেখা সেই মডেলবোৰৰ বডি, মানে মডেলবোৰৰ যৌনাংগৰ ৰং ইমান কেলেই বগা, ইমান কেলেই ধুনীয়া হয়। আপোনালোকে জানেনে কিমানকেইটা এডিটিং এপছ ইউজ কৰে তেখেতসকলে? মেকআপ, এডিটিং এপছ, সেইবোৰ ইউজ কৰি আজিকালি বান্দৰীও সুন্দৰী হয়, আৰু বান্দৰবোৰো দেখিবলৈ হেণ্ডচাম লাগে। কিমান কি বস্তু ওলাইছে আজিকালি মাৰ্কেটত, স্কিন লাইটেনিং টেকনিক, দেন প্লাষ্টিক চাৰ্জাৰী, লেজাৰ ট্ৰিটমেণ্ট, দেন এনেল ব্লিচিং, ইমানবোৰ টেকনিকৰ দ্বাৰা ভাবক আপোনালোকে, ইমানবোৰ টেকনিক আপোনালোকে যদি ইউজ কৰে, অট'মেটিকেলি আপোনালোকৰ স্কিন লাইট হ'ব, কিন্তু সেয়া স্বাস্থ্যকৰ নহয়। এই টেকনিকবোৰ কোনোপধ্যে স্বাস্থ্যকৰ নহয়, কিন্তু ইয়াৰ বাহিৰেও সবতকৈ ইম্পৰ্টেণ্ট কথা কি জানে, এই যিবোৰ প্ৰচেছ সেইবোৰ বহুত বেছি কষ্টলি হয়, ইমান দাম, ইমান টকা লাগিব আপোনালোকক এই ট্ৰিটমেণ্টবোৰ কৰাবলৈ। যিমান টকা আপোনালোকে যৌনাংগ বগা কৰাত ইউজ কৰিব, সেই টকাৰে আপোনালোকে আৰামছে খাই বৈ কাম, আপোনালোকৰ বিজনেছ ষ্টাৰ্ট কৰিব পাৰিব। আপোনাৰ যৌনাংগ কোনে চাবলৈ যাব বাৰু? আৰু আপোনাৰ লাইফ পাৰ্টনাৰ, মানে আপোনাৰ জীৱনসংগী আৰু আপোনাৰ জীৱনসংগিনী আপোনাৰ যৌনাংগৰ ৰঙক চাই আপোনাক ভাল পায় জানো? এই পৃথিৱীত কোনো মানুহৰে গাৰ ৰং, আকাৰ, বৰণ একে নহয়। আমি সকলোৱে ইউনিক, আমি সকলোৱে ডিফাৰেণ্ট হয়, আমাৰ সকলোৰে নিজৰ এটা সুকীয়া ৰূপ আছে, আৰু যৌনাংগ বগা কৰাৰ যি প্ৰক্ৰিয়া,
সেই প্রক্রিয়ার কোনো হেলথ বেনিফিট নাই, তারপর আপনি কোনো লাভ নাপায়। গাৰ ছালৰ ৰং বগা কৰাটো এটা ব্যক্তিগত সিদ্ধান্ত হয় আৰু হেয়া জৰুৰী নহয়। আৰু আমি বুজি উঠিব লাগিব যে গাৰ ছালৰ ৰঙে মেটাৰ নকৰে, কাৰণ বগা মানে ভাল নহয়, মানে বগা ছাল বুলিয়ে যে ভাল ছাল হ'ব হেয়া নহয়। আপোনাৰ গাৰ ছালৰ ৰং যেনেকুৱাই নহওক কেলেই তাক পৰিষ্কাৰ পৰিচ্ছন্নতাকে ৰাখিব চেষ্টা কৰিব, তাতে আপুনি ধুনীয়া ফিল কৰিব। আৰু মই আশা কৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ মনৰ প্ৰশ্নবোৰৰ উত্তৰ দিবলৈ সক্ষম হৈছোঁ। এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পাম। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।